আইপিএল খেলা ব্যাটিং চড়াও পাটপুর পলিস্কু বড় সফলতা সূচনা অনুযায়ী দুই হাজার একুশ সেপ্টেম্বর পঁচিশ তারিখ দিন পাটপুৰ থানা অধিকাৰী শ্ৰী শব্যসাচী মল্ল আৰু ত বিেচ সূত্ৰ ডেংগাউস্তা সিংগীপুৰ সংযোগ ৰাস্তাৰ কলভট নিকটৰে আইপি বেটিং চলোৱা খবৰ পাইছে চঢ়ৌ কৰি ছজন বেটিং মষ্টৰমাইণ্ডক গিৰফ কৰিছে নামেৰে পাটপুৰ থানা পক্ষুৰু কেছ নম্বৰ তিনিশ বাৰ বাই একৈশৰে মামলা ৰুজু কৰি গিৰফ অভিযুক্ত নিকটৰু আঠ গোটেই মোবাইল চহ জবত কৰিলক্ষ ষাঠি হাজাৰ পাঁচশ টকা ବେଟିଂ ସହ ଜଡ଼ିତ ଅନ୍ୟ ଅଭିଯୁକ୍ତଙ୍କୁ ଖୁବ୍ ଶୀଘ୍ର ଗିରଫ କରାଯିବ ବୋଲି ଆଜି ସାମ୍ବାଦିକ ସମ୍ମିଳନୀରେ ଏସ୍ଡି ପିଓ ଶ୍ରୀ ଉମାକାନ୍ତ ସିଂ ଏବଂ ପାଟପୁର ଥାନା ଅଧିକାରୀ ଶ୍ରୀ ସବ୍ୟସାଚୀ ମଲ୍ଲ ସୂଚନା ଦେଇଛନ୍ତି ଗିରଫ ଅଭିଯୁକ୍ତମାନଙ୍କୁ କୋର୍ଟ ଚାଲାଣ କରାଯାଇଛି ଅନୁସନ୍ଧାନ ଖବର ଶାଶ୍ୱତ ନ୍ୟୁଜ୍